হাই গাইজ, মই দীক্ষা আৰু ৱেলকাম বেক টু মাই চেনেল। আমি গুৱাহাটী আহিছিলোঁ কিছুদিন আগত, কিন্তু এতিয়া আকৌ গৈ আছোঁ মঙলদৈলৈ। একচুৱেলি অহা কালিলৈ মানে মোৰ মাৰ ঘৰত এটা ইভেণ্ট পতা হৈছে আৰু মোৰ ইনলজৰ পিনৰ মানুহখিনি ইনভাইট কৰা হৈছে। এইটো মানে এটা মানে ৰিচুৱেল থাকে, বিয়াৰ কেইদিনমান পিছত তেনেকৈ ইনভাইট কৰা হয়। আৰু আকৌ কেইদিনমান পিছত মানে মোৰ গোটেইখিনি মাৰ ঘৰৰ মানুহখিনি ৰিলেটিভছবোৰক আকৌ ইনলজে ইনভাইট কৰিব, তেনেকৈ দুইপিনৰ পৰা নিয়মটো থাকে। চ' সেইটো কাৰণে মই আৰু মোৰ হাজবেণ্ড আহি আছোঁ মঙলদৈত, কেইদিনমান থাকিম ঘৰতে বাৰু। চ' দেখাম অহাকালি কি হয়, কি কোন আহে, কোন কোন মানুহ আহে, কি আহে, চব দেখাম আৰু। চাই গৈ থাকিব ভিডিঅ'টো, আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। গাইজ, আৰু এটা মোৰ বিগ থেংকছ ক'ব আছে, মোৰ ৱেডিঙৰ গোটেই ভিডিঅ'বোৰত ইমান মৰম দিয়াৰ কাৰণে বহুত বহুত থেংকছ। যোৱাকালি ৰাতিয়ে আহি পাইছিলোঁ, ৰাতি মই গ'ল কেনেকৈ দিয়ে সেইটো বুজি নাপায়। তাৰ ভেঞ্চাৰ ইউটিউবাৰ চেনেল চলি আছে সেইটো কাৰণে।